তো কি খবৰ গাইছ, আপোনালোকৰ সকলোৰে ভালেই আছেনে? বহুদিনৰ বিৰতিৰ পিছত পুনৰ লৈ আহিলোঁ এটা ভিডিঅ', যিহেতু কামাখ্যা মন্দিৰত হৈ আছে কালিৰ পৰা অম্বুবাচী মেলা, আৰু সেইকাৰণে আজি আমিও আহিলোঁ চাবলৈ। আৰু এতিয়া মেইন গেটতে আমি জোতা চেণ্ডেল খুলিলোঁ, জোতা চেণ্ডেল খুলি পেলাই আমি এতিয়া প্ৰায় 4 কিলোমিটাৰমান পথ আমি এতিয়া খোজকাঢ়ি যাব লাগিব। মানে যিখিনি ছাঁতে সেইখিনি বৰ ভাল লাগে, কিন্তু যিখিনি মানে ৰ'দ পৰিছে সেইখিনি পূৰা জঁপিয়াই যাব যাব লগা হৈছে। পাহাৰখন পূৰা গৰম হৈ জুই নিচিনা হৈ আছে, আমি তাতে খালী ভৰে খোজ নাকাঢ়া একদম মানে কিবা লাগি গৈছে। আৰু আহি পোৱাহি দেখিলোঁ যে বহুত মানে জোতা চেণ্ডেল পিন্ধি আহিছে, আমি মানে চেণ্ডেল খুলি থৈ আহিলোঁ। মই তাতে এজন পুলিচক ক'লোঁ যে নিয়মটো কৰিছে, ভালেই কৰিছে, কিন্তু সকলো কাৰণে কৰিব লাগিছিল। তেতিয়া মানে পুলিচজনে ক'লে যে বহুত মানে মানে জোতা চেণ্ডেলবিলাক মোনাত ভৰাই আনিছে আৰু ওপৰত আহি পিন্ধিয়ে লৈছে, আৰু মানে গৰমৰ কাৰণে এনেকুৱা হৈছে। আমি এতিয়া ইয়াত খটখটিতে অকণমান ৰখিছোঁ, এতিয়া আমি এইফালেদি ওপৰে উঠি যাব লাগিব। দুটা ৰাস্তা আছে, আপুনি গাড়ী যিফালেদি যায় সেইফালে খোজকাঢ়ি যাব পাৰি, আমি এতিয়া সেইফালে নগৈ এইফালে খোজকাঢ়ি যাম। আৰু ইয়াৰ আগতে অলপ সময় বহি লওঁ, অলপ জিৰাই লওঁ। গাইজ, আমি আহি আহি পাই মন্দিৰৰ সমীপ পাই গৈছোঁ, আৰু ইয়াতে আমাক অলপ সময় ৰাখি থৈছিলে ৰছী দি পেলাই। আৰু মানে এটা গ্ৰুপ যাব দিয়ে, গ্ৰুপ যোৱাৰ পিছত আকৌ ৰছী দি বন্ধ কৰি তেনেকৈ তেনেকৈ যাব দিছে, কিয়নো মানুহ দেখিছে অসংখ্য মানুহ আছে, পূৰা ভিৰ। এতিয়া ইয়াতে আমাক চেক কৰিব, চেক কৰি পেলাই আমি মন্দিৰৰ প্ৰায় গেট পায়েই গ'লোহি। আৰু তো গাইজ, দেখিছে ফাইনেলি আমি আহি আহি পাই গ'লোহি মন্দিৰৰ মেইন গেটটো। আৰু আচলতে বহুত কষ্ট হ'ল, বিশেষকৈ ভৰিকেইখন মানে একদম ধূপ উঠি যাব গম পাইছোঁ, ভৰি জ্বলি গৈছে। আৰু এতিয়া গেট আহি পাই গ'লোঁ, আৰু ইয়াতে দেখিছে পুনৰ আৰম্ভ হৈছে চে। তো গাইজ, ফাইনেলি আমি আহি পাই গ'লোহি মন্দিৰৰ ভিতৰভাগ, আৰু বহুত কষ্টকৰে আহি পেলাই মন্দিৰৰ ভিতৰভাগ পাই একদম মনটো মানে শান্ত হৈ গৈছে। আৰু দেখিছে ইয়াতে লাখ লাখ ভক্তৰ সমাগম হৈ দিছে, অকল এইখিনিটা নহয়, আপুনি যেনি যাওক তেনিয়ে মানুহ পাব, তেনিয়ে মানুহ পাব। আৰু ইয়াতে দেখিছে সকলোৱে পৰিচয় হৈ আছে, আমি ইয়াতে প্ৰথমতে সেৱা কৰি লওঁ। যদিও মেইন গেট বন্ধ আছে, তেতিয়া ইয়াতে আপুনি ধুনীয়াকৈ সেৱা চেৱা কৰিব পাৰিব। আৰু ইয়াতে ভক্তৰ ভিৰ পূৰা দেখিছে, আৰু ইয়াতে ৰখিবই নিদিয়ে, পূৰা হুইচেল মাৰি আছে। তো গাইজ, মন্দিৰৰ বাহিৰতে আমি সেৱা কৰি এতিয়া এফালে আহিলোঁ। মানে মন্দিৰৰ প্ৰৱেশ আৰু প্ৰস্থান দুয়োটাই বেলেগ বেলেগকৈ দিছে, যিহেতু মানে এফালে দিলে পূৰা ভিৰ হৈ যাব, সেইকাৰণে ভালকৈ মেইনটেনেঞ্চ কৰিছে। এতিয়া আমি এফালে যাব লাগিব, আৰু ইয়াত দেখিছে এইখিনিতে আছে মন্দিৰৰ মেইন প্ৰৱেশদ্বাৰটো, বৰ্তমান বন্ধ কৰি ৰখা হৈছে। মোৰ আগৰ ভিউটো চাওক, মানুহৰ ভিৰ একদম পূৰা মানুহে পাহাৰ বনাই থৈছে, ইয়াতে মানে সকলোৱে বহিব পাৰে। আৰু এনেকুৱা গৰম, এনেকুৱা গৰম, আপুনি চাওক বহিব ভালকৈ জেগা নাইকিয়া। আৰু এইখিনি ৰখিব পৰা নিদিয়েই, মানে অকণমান আপুনি ৰখিলেই মানে হুইচেল মাৰে আৰু পূৰা বাৰে বাৰে এনাউন্স কৰি আছে আপোনালোকে ৰখি নাথাকিব। আৰু হয়ো হয়, আৰু ইয়াতে আপুনি মানে কষ্ট কৰিবৰ কাৰণে নহয়, আপোনাক ঠেলিয়াই গোটেই অটোমেটিকলৈ গৈ থাকে। আৰু দেখিছে কেৱল মানুহ মানুহ মানুহ।
তো গাইজ আমি মন্দিরের ভিতরের ফাইনেল ওলাই আহি গলো আর দেখেছি এই হচ্ছে এক্সিটর রাস্তা আর রাস্তাটা সব মানুষের বিল্ডিংয়ের ফাঁকে ফাঁকে যাবল আছে বহুত অসুবিধা হয়েছে যেহেতু লাখ লাখ ভক্ত এফালে যাবল হয়েছে আর রাস্তাটা একবারে ঠাই গতি বহুত অসুবিধা হয়েছে মানে যখন আছে হয়তো নিশ্চয় গম পাইছে চাগে আশা করো আগলে ম্যানেজমেন্টে এই অল্প ভাবিব এই বিষয়ে যাতে অল্প রাস্তাটা বহল হয় সেই বিষয়ে অল্প খেয়াল রাখলে নিশ্চয় ভাল হব। তো গাইজ ফাইনালি আমি আহি পাই গলি মন্দিরের সন্মুখভাগ আর দেখেছি এটাও বহুত ভক্ত মন্দিরের ভিতর সোমাবলে এটাও রখি আছে আমি এটা এফালে যাম আহতে খটখটি দিয়ে আসছিলো আর এটা যাওয়া খটখটি না যাওয়া প্লেন রাস্তা দিয়ে যাম যদি এই ভিডিও চাই ভাল লাগে তেনে ভিডিওটি লাইক করব শেয়ার করব আর কমেন্ট করব মোট চ্যানেল যদি এটাও সাবস্ক্রাইব করা না সাবস্ক্রাইব করব আর চারি একটা ঘর আপনার টিপি দিব যাতে মই দিয়ে আগন্তুক ভিডিওর নোটিফিকেশন আপনার পোন প্রথমে পাই যায় তেন্তে আজিলে আহিছো জয় আহোম।